ৰাণা গোস্বামী ডাঙৰীয়াই দল ত্যাগ কৰিব বুলি মোৰ বিশ্বাস নহয়। তেখেতৰ লগত মই সুদীৰ্ঘ 30 বছৰ প্ৰায় 93 চনৰ পৰা একেলগে ৰাজনীতি কৰিছোঁ। এই কথাবিলাক বিভিন্ন সংবাদ মাধ্যমত যিটো অপপ্ৰচাৰ চলি আছে, কালিও মই তেখেতৰ সৈতে কথা পাতিছোঁ আৰু মই কথা পাতি যদি বুজিছোঁ, তেখেতে কংগ্ৰেছ দলত প্ৰায় 3 দশক দিছে। এতিয়া আমি এটা বয়সত আহি উপনীত হৈছোঁ আৰু কংগ্ৰেছ দলেও তেখেতক যথেষ্ট সন্মান দিছে। ৰাষ্ট্ৰীয় সম্পাদক আছিলে, এইবিলাক অপপ্ৰচাৰ বিভিন্ন ধৰণে টিভি চেনেলক বিজি ৰাখিবৰ কাৰণে বিজেপিয়ে ষড়যন্ত্ৰমূলকভাৱে যাতে মৌলিক কথাবিলাক যাতে তল পৰি থাকে, আচল ৰাজ্যখনৰ সমস্যাবিলাক যাতে আলোচনা নহয়, যিখিনি কথা মই ইতিমধ্যে বক্তব্যত কৈছোঁ, সেইকাৰণে তেওঁলোকে এটা ষড়যন্ত্ৰ যে সব সংবাদ মাধ্যম কংগ্ৰেছক লৈ বিজি থাকক, ছয় জনগোষ্ঠীৰ কথা, চাহ শ্ৰমিকৰ কথা, বানপানীৰ কথা, দুৰ্নীতিৰ কথা, চিণ্ডিকেটৰ কথা, এই টুইন টাৱাৰৰ কথা, ব্ৰহ্মপুত্ৰ খনাৰ কথা, এক্সপ্ৰেছ হাইৱে কথা, এইবিলাক যাতে 5নং 6নং দফা কথা যাতে তল পৰি থাকে। কাৰণ এইবিলাক কথা যদি ওলাবলৈ হয়, টিভিত যদি ভিজন ডকুমেণ্টছ হিচাপত টক শ্ব' হৈ যায়, বিজেপিৰ অৱস্থাটো কি হ'ব কওক? গুৱাহাটী কৃত্ৰিম বানপানী আৰু গুৱাহাটী খোৱাপানীৰ ওপৰত যদি টক শ্ব' হৈ যায়, বিজেপিৰ অৱস্থা কি হ'ব কওক? ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথা যদি টিভিত টক শ্ব' হ'বলৈ হয়, বিজেপিৰ অৱস্থা কি হ'ব কওক? নিবনুৱা সমস্যাৰ ক্ষেত্ৰত যদি অসমৰ 20জন নিবনুৱাক টিভিত টক শ্ব' হয়, বিজেপিৰ অৱস্থা কি হ'ব কওক? অংগনাবাদীৰ সমস্যা, আশাকৰ্মীৰ সমস্যা, গাঁওবুঢ়াৰ সমস্যা, টেট শিক্ষকৰ সমস্যা, টিউটৰৰ সমস্যা, এইবিলাক যদি টক শ্ব' হ'বলৈ হয়, বিজেপিৰ অৱস্থা কি হ'ব কওক? গতিকে এইটো এটা ষড়যন্ত্ৰ যাতে কংগ্ৰেছক লৈ সব বিজি থাকে। ৰাণা গোস্বামী ডাঙৰীয়াই দল ত্যাগ কৰিব বুলি মোৰ বিশ্বাস নহয়। তেখেতৰ লগত মই সুদীৰ্ঘ 30 বছৰ প্ৰায় 93 চনৰ পৰা একেলগে ৰাজনীতি কৰিছোঁ। এই কথাবিলাক বিভিন্ন সংবাদ মাধ্যমত যিটো অপপ্ৰচাৰ চলি আছে, কালিও মই তেখেতৰ সৈতে কথা পাতিছোঁ আৰু মই কথা পাতি যদি বুজিছোঁ, তেখেতে কংগ্ৰেছ দলত প্ৰায় 3 দশক দিছে। এতিয়া আমি এটা বয়সত আহি উপনীত হৈছোঁ আৰু কংগ্ৰেছ দলেও তেখেতক যথেষ্ট সন্মান দিছে। ৰাষ্ট্ৰীয় সম্পাদক আছিলে, এইবিলাক অপপ্ৰচাৰ বিভিন্ন ধৰণে টিভি চেনেলক বিজি ৰাখিবৰ কাৰণে বিজেপিয়ে ষড়যন্ত্ৰমূলকভাৱে যাতে মৌলিক কথাবিলাক যাতে তল পৰি থাকে, আচল ৰাজ্যখনৰ সমস্যাবিলাক যাতে আলোচনা নহয়, যিখিনি কথা মই ইতিমধ্যে বক্তব্যত কৈছোঁ, সেইকাৰণে তেওঁলোকে এটা ষড়যন্ত্ৰ যে সব সংবাদ মাধ্যম কংগ্ৰেছক লৈ বিজি থাকক, ছয় জনগোষ্ঠীৰ কথা, চাহ শ্ৰমিকৰ কথা, বানপানীৰ কথা, দুৰ্নীতিৰ কথা, চিণ্ডিকেটৰ কথা, এই টুইন টাৱাৰৰ কথা, ব্ৰহ্মপুত্ৰ খনাৰ কথা, এক্সপ্ৰেছ হাইৱে কথা, এইবিলাক যাতে 5নং 6নং দফা কথা যাতে তল পৰি থাকে। কাৰণ এইবিলাক কথা যদি ওলাবলৈ হয়, টিভিত যদি ভিজন ডকুমেণ্টছ হিচাপত টক শ্ব' হৈ যায়, বিজেপিৰ অৱস্থাটো কি হ'ব কওক? গুৱাহাটী কৃত্ৰিম বানপানী আৰু গুৱাহাটী খোৱাপানীৰ ওপৰত যদি টক শ্ব' হৈ যায়, বিজেপিৰ অৱস্থা কি হ'ব কওক? ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথা যদি টিভিত টক শ্ব' হ'বলৈ হয়, বিজেপিৰ অৱস্থা কি হ'ব কওক? নিবনুৱা সমস্যাৰ ক্ষেত্ৰত যদি অসমৰ 20জন নিবনুৱাক টিভিত টক শ্ব' হয়, বিজেপিৰ অৱস্থা কি হ'ব কওক? অংগনাবাদীৰ সমস্যা, আশাকৰ্মীৰ সমস্যা, গাঁওবুঢ়াৰ সমস্যা, টেট শিক্ষকৰ সমস্যা, টিউটৰৰ সমস্যা, এইবিলাক যদি টক শ্ব' হ'বলৈ হয়, বিজেপিৰ অৱস্থা কি হ'ব কওক? গতিকে এইটো এটা ষড়যন্ত্ৰ যাতে কংগ্ৰেছক লৈ সব বিজি থাকে।